যিকোনো মুহূর্তত অসমৰ ৰাজনীতিত হ'ব পাৰে ঠুমুক সলনি হ'ব পাৰে অসমৰ মুখ্যমন্ত্ৰী যদি সলনি হয় কোন হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আপোনাৰ আপুনি চেনেল এছামিজ পইণ্ট শিলচৰ বুবু বাবা চলিছে দিল্লীৰ ৰাজনীতিলৈ লৈ যাব অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পৰৱৰ্তী গৃহমন্ত্ৰীৰ দৌৰত অসমৰ মুখ্যমন্ত্ৰী গুজৰাটত আহি থকা ইলেকশ্যনত গুজৰাটৰ বিজেপিৰ চিএমৰ পদৰ প্ৰাৰ্থী হ'ব পাৰে বৰ্তমানৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অমিত শ্বাহৰ পিছত বিজেপিৰ শীৰ্ষ নেতা হ'ল উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিন্তু বিজেপিৰ শীৰ্ষ নেতৃত্বই বিচাৰে যোগী আদিত্যনাথক দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হিচাপে তেনেক্ষেত্ৰত পৰৱৰ্তী গৃহমন্ত্ৰী পদৰ প্ৰাৰ্থীৰ বাবে নাম ওলাইছে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যদিহে গুজৰাট ইলেকশ্যনৰ পিছত দেশৰ গৃহমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব আগবাঢ়ে তেতিয়াহ'লে অসমৰ মুখ্যমন্ত্ৰী হ'ব কোন সূত্ৰ অনুসৰি হিমন্ত বিশ্বৰ কংগ্ৰেছ কালৰ পৰাই অতি ঘনিষ্ঠ আছিল মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱা দেখা যায় বিভিন্ন সময়ত নক'বলগীয়া কথাকৈ বিতৰ্কত সোমাই থাকে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা তাৰ বাবে বিজেপিৰ ভিতৰ চৰাৰ আৰু হিমন্তৰ পছন্দৰ মানুহজন হ'ল পীযুষ হাজৰিকা তেনেক্ষেত্ৰত বুবুবাবা কৰি ওলাইছে যে যদি চিএম হিমন্ত বিশ্ব দিল্লীত যায় তেনেহ'লে অসমৰ পৰৱৰ্তী চিএম হ'ব পীযুষ হাজৰিকা পুনৰ কৈছোঁ যিকোনো মুহূৰ্তত অসমৰ ৰাজনীতিত হ'ব পাৰে ধুমুহা সলনি হ'ব পাৰে অসমৰ মুখ্যমন্ত্ৰী যদি সলনি হয় কোন হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী আহি থকা গুজৰাট নিৰ্বাচনত গুজৰাট বিজেপিৰ চিএমৰ পদৰ প্ৰাৰ্থী হ'ব পাৰে বৰ্তমানৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অমিত শ্বাহৰ পিছতে বিজেপিৰ শীৰ্ষ নেতৃত্বৰ দুজন মুখ্যমন্ত্ৰী হ'ল এজন উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিন্তু যোগী আদিত্যনাথক দেশৰ পৰৱৰ্তী পিএম হিচাপে বিচাৰে বিজেপিৰ শীৰ্ষ নেতৃত্বই তেনেক্ষেত্ৰত পৰৱৰ্তী গৃহমন্ত্ৰী পদৰ পাৰ্টিৰ বাবে নাম ওলাইছে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যদিহে কেইমাহমান পিছতে দেশৰ গৃহমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মা আগবাঢ়ি যায় তেনেহ'লে কোন হ'ব অসমৰ মুখ্যমন্ত্ৰী এই বিষয়ে গৰম হৈ পৰিছে অসমৰ ৰাজনীতি সূত্ৰ অনুসৰি কংগ্ৰেছ কালৰে পৰা হিমন্ত বিশ্ব শৰ্মাৰ অতি ঘনিষ্ঠ আছিল মন্ত্ৰী পীযুষ হাজৰিকা আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা যিহেতু বিভিন্ন সময়ত নক'বলগীয়া কথাকৈ বিতৰ্কত সোমাই থাকে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা তাৰ বাবে বিজেপিৰ ভিতৰচৰাৰ আৰু হিমন্তৰ পচন্দৰ মানুহজন হ'ল পীযুষ হাজৰিকা তেনেক্ষেত্ৰত বুবুবাবা কৰি ওলাইছে যে যদি চিএম হিমন্ত বিশ্ব শৰ্মা দিল্লীত গৈ গৃহমন্ত্ৰী হয় তেনেহ'লে অসমৰ পৰৱৰ্তী চিফ মিনিষ্টাৰ হ'ব পীযুষ হাজৰিকা ৰাজনীতিৰ বিশ্লেষণ ভিডিঅ' পাবলৈ চেনেলটো জৰিয়তে ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষৰ খান্তি বাটনটো দবাই দিব সকলোবোৰ ভিডিঅ' সকলোতকৈ আগতে আপুনি পাবলৈ ধন্যবাদ পুনৰ এটা নতুন বিশ্লেষণত লগ পাম